এয়া আকাশবাণী গুৱাহাটী পৰাঞ্চলিক বাতৰি পঢ়িছো বৰষা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, গুৱাহাটীৰ বৰ্ষাপাৰাৰ এ চি এ ষ্টেডিয়ামত অনুষ্ঠিত ভাৰত শ্ৰীলংকাৰ মাজৰ তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতৰ 67 ৰাণত জয়লাভ, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মোবাইল নেটৱৰ্ক সেৱা প্ৰদানকাৰী প্ৰতিষ্ঠান জিঅ'ৰ ট্ৰু 5G সেৱা গুৱাহাটীত আনুষ্ঠানিকভাৱে শুভাৰম্ভ, লক্ষীমপুৰৰ পাভ সংৰক্ষিত বনাঞ্চলত জিলা প্ৰশাসন আৰু বন সংমণ্ডলৰ উচ্ছেদ অভিযান অব্যাহত, জয়পুৰত আজি 83 সংখ্যক সৰ্বভাৰতীয় বিধানসভা অধ্যক্ষ সন্মিলন আৰম্ভ আৰু গুৱাহাটীৰ আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত অসম মুম্বাইৰ মাজৰ ৰঞ্জিত মেচৰ প্ৰথম দিনাৰ খেলত 2টা উইকেট হেৰুৱাই 397 ৰাণেৰে মুম্বাই সবল স্থিতিত উপনীত। গুৱাহাটীৰ বৰ্ষাপাৰাৰ এ চি এ ষ্টেডিয়ামত যোৱা নিশা অনুষ্ঠিত ভাৰত শ্ৰীলংকাৰ মাজৰ তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতে 67 ৰাণত জয়লাভ কৰে। শ্ৰীলংকাই 374 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি নিৰ্ধাৰিত 50 অভাৰত 8 উইকেটৰ বিনিময়ত 306 ৰাণ কৰিবলৈহে সমৰ্থ হয়। শ্ৰীলংকাৰ হৈ দাসুন চনকাই 108 ৰাণ কৰি আউট নোহোৱাকৈ থাকে। আনহাতে পাথুন নিচাংকাই 72 আৰু ধনঞ্জয় ডি চিলভাই 47 ৰাণৰ বৰঙণি আগবঢ়ায়। ভাৰতৰ উমৰাণ মালিক কে 3টা উইকেট দখল কৰাৰ বিপৰীতে মহম্মদ সিৰাজে 2টা, হাৰ্দিক পাণ্ডিয়া, মহম্মদ শামী আৰু য়ুজৱেন্দ্ৰ চহলে 1টাকৈ উইকেট লাভ কৰে। ইয়াৰ পূৰ্বে ভাৰতে প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি নিৰ্ধাৰিত 50 অভাৰত 7 উইকেটৰ বিনিময়ত 373 ৰাণ সংগ্ৰহ কৰে। ভাৰতৰ হৈ বিৰাট কোহলীয়ে 113 ৰাণ কৰাৰ বিপৰীতে ৰোহিত শৰ্মাই 83 ৰাণ আৰু শুভমান গিলে 70 ৰাণৰ বৰঙণি আগবঢ়ায়। শ্ৰীলংকাৰ কাছুন ৰেজিতাই 3টা উইকেট লাভ কৰে। শতকীয় ইনিংছেৰে ভাৰতৰ জয়ত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা বিৰাট কোহলীয়ে মেন অব দ্য মেচ সন্মান আগবঢ়োৱা হয়। উল্লেখযোগ্য যে কালিৰ শতকটো বিৰাট কোহলীৰ এদিনীয়া 45 সংখ্যক শতক। আনহাতে সামগ্ৰিকভাৱে কোহলীয়ে কালি 73 সংখ্যক শতৰাণ সংগ্ৰহ কৰে। ইয়াৰে 20টা টি টুৱেণ্টিৰ আৰু 27টা টেষ্টৰ শতৰাণ। কালিৰ দিনটোতে কোহলীয়ে শচীন তেণ্ডুলকাৰৰ সৈতে সমসংখ্যক দেশৰ মাটিত 20টা শতক অৰ্জন কৰাৰ অভিলেখ গঢ়ে। এইদিনীয়া শৃংখলাৰ দ্বিতীয়খন খেল 12 জানুৱাৰীত কলকাতাত আৰু তৃতীয় তথা অন্তিমখন খেল 15 জানুৱাৰীত তিৰুৱনন্তপুৰমত অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত কালি আয়োজিত এটা অনুষ্ঠানত মোবাইল নেটৱৰ্ক সেৱা প্ৰদানকাৰী প্ৰতিষ্ঠান জিঅ'ৰ ট্ৰু 5G সেৱা আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। এই সেৱাৰ প্ৰাৰম্ভিক অৱস্থাত গুৱাহাটী মহানগৰীক সামৰি লোৱা হৈছে। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে দেশত 5G প্ৰযুক্তি থলুৱাভাৱে উদ্ভাৱন কৰা হৈছে। বিদেশী প্ৰতিষ্ঠানৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ পৰিৱৰ্তে থলুৱা প্ৰযুক্তি উদ্ভাৱনৰ জৰিয়তে ভাৰতে প্ৰযুক্তি ক্ষেত্ৰত আত্মনিৰ্ভৰশীলতাৰ শক্তিশালী বাৰ্তা বিশ্ববাসীক দিবলৈ সমৰ্থ হৈছে। তেওঁ লগতে কয় যে 5G প্ৰযুক্তিয়ে দেশৰ সন্মুখত বৃহৎ সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিছে। ইয়াৰ দ্বাৰা শিক্ষা, স্বাস্থ্য, কৃষি, উদ্যোগ আদি খণ্ডত ইতিবাচক প্ৰভাৱ পৰিব। 5G সেৱা শুভাৰম্ভ কৰাৰ বাবে টীম জিঅ' অসমক ধন্যবাদ জ্ঞাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্যৰ অৰ্থনীতিৰ বিভিন্ন ক্ষেত্ৰ আৰু সামাজিক জীৱনৰ বিভিন্ন দিশত এই সেৱাই বৈপ্লৱিক পৰিৱৰ্তনৰ সূচনা কৰিব। গ্ৰাম্য আৰু দুৰ্গম অঞ্চলৰ জনসাধাৰণকো উচ্চমানৰ স্বাস্থ্যসেৱা প্ৰদানৰ দিশত জিঅ' কমিউনিটি ক্লিনিকে অভূতপূৰ্ব সঁহাৰি আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে কয়। ডঃ শৰ্মাই কয় যে যোগাযোগৰ ক্ষেত্ৰখনক অধিক শক্তিশালী কৰাৰ বাবে জিঅ' প্ৰতিষ্ঠানে ইতিমধ্যে 9,500 কোটি টকা ব্যয় কৰিছে আৰু ৰাজ্যখনত 5G সেৱা সম্প্ৰসাৰণৰ বাবে অতিৰিক্তভাৱে 2,500 কোটি টকা ব্যয় কৰিব। কোভিডকালীন পৰিস্থিতি আৰু বানৰ সময়ছোৱাত জিঅ' প্ৰতিষ্ঠানে আগবঢ়োৱা সহায়ৰ বিষয়ে উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানীক ধন্যবাদ জ্ঞাপন কৰে। তদুপৰি শক্তিপীঠ কামাখ্যাক প্ৰতিষ্ঠানটোৱে বিনামূলীয়া ৱাই ফাই সেৱা প্ৰদান কৰাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ইয়াৰ ফলত পৰ্যটকসকলৰ সুবিধা হোৱাৰ লগতে পৰ্যটনৰ বিকাশৰ দিশত ইতিবাচক পৰিৱৰ্তনৰ সূচনা হ'ব। প্ৰতিষ্ঠানটোৱে ৰাজ্যখনৰ প্ৰতিখন চহৰ আৰু গাঁৱলৈ দ্ৰুততাৰে এই সেৱা সম্প্ৰসাৰণ কৰিব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰে। ৰাজ্য চৰকাৰৰ পৰিবহণ বিভাগে পথ সুৰক্ষাৰ বিষয়ে সাধাৰণ জনতাৰ মাজত সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে আজিৰে পৰা 17 জানুৱাৰীলৈ পথ সুৰক্ষা সপ্তাহ পালন কৰিছে। সকলো অংশীদাৰক পথ সুৰক্ষাৰ কামত অৰিহণা যোগোৱাৰ সুযোগ দিয়াই হৈছে পথ সুৰক্ষা সপ্তাহৰ মূল উদ্দেশ্য।
দুচকীয়া বাহনত চালক আৰু আৰোহীয়ে হেলমেট তথা ছিটবেল্ট পৰিধান কৰাৰ লগতে সুৰাপান কৰি বাহন নচলাই নিজকে দুৰ্ঘটনাৰ পৰা আঁতৰাই ৰাখিব পাৰে। উল্লেখযোগ্য যে বাহন চলাই থকা অৱস্থাত মোবাইল ফোন ব্যৱহাৰ নকৰি এক নিৰ্ধাৰিত গতিত বাহন চলোৱাৰ দৰে পথ সুৰক্ষাৰ নিয়মসমূহ পালন কৰি এখন দুৰ্ঘটনামুক্ত অসম গঢ়াৰ বাবে বিভাগে আহ্বান জনাইছে। এই উপলক্ষে কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগতো আজি আমিনগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় চৌহদত উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত সাংসদ কুইনুজা, উপায়ুক্ত কীৰ্তি জলি, আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰায়সহ কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকিব। সাংসদ কুইনুজাই এই উপলক্ষে আয়োজন কৰা মটৰচাইকেল শোভাযাত্ৰাৰ উদ্বোধন কৰিব। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি ঠায়ে ঠায়ে সজাগতা সভাৰো আয়োজন কৰা হৈছে। ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিবলৈ জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে কেতবোৰ সতৰ্কতাবাণী জাৰি কৰিছে। প্ৰাধিকৰণে বিজুতি ঘটা বৈদ্যুতিক সা সৰঞ্জামসমূহ অনতিপলমে মেৰামতিত অথবা তাৰ সলনি নতুন সা সৰঞ্জাম ক্ৰয় কৰিবলৈ আহ্বান জনাইছে। প্ৰাধিকৰণে জাৰি কৰা সতৰ্কতাবাণী অনুসৰি জুই প্ৰশমনৰ বাবে পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰা বালিৰে ভৰা টোপোলা, কম্বল আদি সহজে ঢুকি পোৱা ঠাইত থব লাগে। এই প্ৰশমনৰ প্ৰাথমিক কৌশলসমূহ তথা জুই নুমোৱা যন্ত্ৰৰ ব্যৱহাৰৰ বিষয়ে জানি লোৱাৰো প্ৰয়োজন। বৈদ্যুতিক বহন ক্ষমতা অনুসৰিহে অতিৰিক্ত প্লাগ বা সংযোগ ব্যৱহাৰ কৰাৰ লগতে বিদ্যুৎ পৰিবাহী তাঁৰসমূহৰ কোনো অংশৰ পৰা হ'ব পৰা সম্ভাৱ্য বিদ্যুৎ নিৰ্গমন পৰীক্ষা কৰি যাৱতীয় মেৰামতি কৰাই ল'বলৈ আহ্বান জনাইছে। বাসস্থানত আপৎকালীন দুৱাৰৰ ব্যৱস্থা থকাটো জৰুৰী। ৰন্ধন গেছ ব্যৱহাৰ কৰাৰ পিছত সদায় ৰেগুলেটৰৰ ছুইচ বন্ধ কৰা, জুহাল ব্যৱহাৰৰ পাছত তাত থকা অঙঠা বা ফিৰিঙতিবোৰ নুমুৱাই থোৱাৰ প্ৰয়োজন যাতে হঠাৎ কোনো ডাঙৰ অগ্নিকাণ্ড সংঘটিত হ'ব নোৱাৰে। তিতা হাতেৰে বা খালী ভৰিৰে বৈদ্যুতিক সা সঁজুলি ব্যৱহাৰ কৰা অনুচিত। যিকোনো জ্বলন্ত টুকুৰা য'তে ত'তে পেলাব নালাগে। হিটাৰ আদি বৈদ্যুতিক সা সঁজুলিৰ বিস্তাৰিত তাঁৰৰ সৈতে সংযোগ কৰাটো প্ৰাধিকৰণে বাধা আৰোপ কৰিছে। ইয়াৰ উপৰি যিকোনো জৰুৰীকালীন সহায়ৰ বাবে ৰাজ্যিক নিয়ন্ত্ৰণ কক্ষৰ 03612237219 নম্বৰত অথবা জিলা নিয়ন্ত্ৰণ কক্ষৰ 1077 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰিবলৈ প্ৰাধিকৰণে আহ্বান জনাইছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই নিউজ গুৱাহাটী আৰু নিউজ অন এ আই এপযোগেও শুনিব পাৰিব। বিশ্বৰ দীৰ্ঘতম নদী ক্ৰুজ সেৱা এম ভি গংগা বিলাস সোমবাৰে সন্ধিয়া বাৰাণসীত উপস্থিত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 13 জানুৱাৰীত বাৰাণসীৰ পৰা পতাকা জোকাৰি এম ভি গংগা বিলাস যাত্ৰাৰ শুভাৰম্ভ কৰিব। ছুইজাৰলেণ্ডৰ 31 গৰাকী পৰ্যটক কালি বাৰাণসীত উপস্থিত হয়। এই পৰ্যটক কেইগৰাকীয়ে শুকুৰবাৰে জাহাজখনেৰে যাত্ৰা কৰিব। পৰ্যটকসকলক স্থানীয় প্ৰশাসন আৰু পৰম্পৰাগত শিল্পীয়ে আদৰণি জনায়। পৰ্যটকসকলে আজি আৰু কাইলৈ বাৰাণসীৰ বিভিন্ন ঠাই ভ্ৰমণ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুকুৰবাৰে পতাকা জোকাৰি বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈ যাত্ৰা কৰিবলগীয়া বিশ্বৰ দীৰ্ঘতম ক্ৰুজ গংগা বিলাসৰ যাত্ৰা শুভাৰম্ভ কৰিব। এই ক্ৰুজখনে বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈ 28টা নদী প্ৰণালীৰ মাজেৰে সুদীৰ্ঘ 3200 কিলোমিটাৰতকৈ অধিক দূৰত্ব অতিক্ৰম কৰিব। জাহাজখনে যাত্ৰাকালত 50টাৰো অধিক পৰ্যটনস্থলীত ৰব। এয়া এখন জাহাজেৰে যাত্ৰা কৰা বিশ্বৰ দীৰ্ঘতম নৈ যাত্ৰাৰূপে পৰিগণিত হ'ব আৰু ভাৰত বাংলাদেশ উভয়কে বিশ্বৰ নদী ক্ৰুজ মানচিত্ৰত অন্তৰ্ভুক্ত কৰিব। লখিমপুৰৰ পাভ সংৰক্ষিত বনাঞ্চলত কালি জিলা প্ৰশাসন আৰু বন সংবন্দলে উচ্ছেদ অভিযান চলায়। মংঘুলি অঞ্চলত প্ৰথম দিনাৰ উচ্ছেদ অভিযান চলাই প্ৰায় 200 হেক্টৰ ভূমি বেদখলমুক্ত কৰে। প্ৰশাসনে 6 শতাধিক নিৰাপত্তাৰক্ষীৰ সহযোগত 40খন বুলডজাৰেৰে উচ্ছেদ চলায়। অঞ্চলটোত অবৈধভাৱে বাস কৰি অহা লোকসকলৰ অধিকাংশই প্ৰশাসনৰ জাননী লাভ কৰাৰ পাছতে ঘৰ দুৱাৰ ভাঙি প্ৰশাসনে নিৰ্দিষ্ট কৰি দিয়া স্থানলৈ আঁতৰি যায়। কালিৰ উচ্ছেদ অভিযানত 20 হেক্টৰ ভূমিৰ সৰিয়হতলী, খেতি খোলা আদি উচ্ছেদ কৰে। আজিও বন সংবন্দলে বনাঞ্চলখনৰ আধাখনা অঞ্চলত উচ্ছেদ চলাইছে। আজি প্ৰায় 200 হেক্টৰ বেদখলমুক্ত কৰাৰ লক্ষ্যৰে উচ্ছেদ চলোৱা হৈছে। উল্লেখযোগ্য যে পাভ সংৰক্ষিত বনাঞ্চলৰ প্ৰায় 450 হেক্টৰ ভূমি বেদখল হৈ আছিল। জয়পুৰত আজি 83 সংখ্যক সৰ্বভাৰতীয় বিধানসভা অধ্যক্ষ সন্মিলন আৰম্ভ হ'ব। উপৰাষ্ট্ৰপতি তথা ৰাজ্যসভাৰ সভাপতি জগদীপ ধনখৰে এই সন্মিলন উদ্বোধন কৰিব। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই সন্মিলনত অধ্যক্ষতা কৰিব।
বিভিন্ন ৰাজ্যৰ বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষৰ লগতে ৰাজ্যসভাৰ উপসভাপতি এই সন্মিলনত উপস্থিত থাকিব। কাইলৈ সন্মিলনৰ সামৰণি অনুষ্ঠানত ৰাজস্থানৰ ৰাজ্যপাল কালৰাজ মিশ্ৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। ইপিনে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই কালি বিয়লি জয়পুৰত অনুষ্ঠিত সৰ্বভাৰতীয় বিধানসভা অধ্যক্ষ সন্মিলনৰ স্থায়ী কমিটীৰ বৈঠকত অধ্যক্ষতা কৰে। বৈঠকত সন্মিলনৰ বিষয়বস্তু সম্পৰ্কে বিশদভাৱে আলোচনা কৰা হয়। বৈঠকৰ অন্তত জাৰি কৰা বিবৃতি অনুসৰি সন্মিলনত G20 ৰাষ্ট্ৰগোষ্ঠীৰ ভাৰতৰ নেতৃত্ব আৰু এই ক্ষেত্ৰত বিধানসভাসমূহৰ ভূমিকা সম্পৰ্কে বিশদভাৱে আলোচনা কৰাৰ সিদ্ধান্ত লোৱা হয়। গণতন্ত্ৰৰ মাতৃ হিচাপে সমগ্ৰ বিশ্বৰ গণতান্ত্ৰিক ৰাষ্ট্ৰসমূহৰ বাবে ভাৰত আদৰ্শস্বৰূপ। সকলো ৰাষ্ট্ৰই সাংবিধানিক প্ৰমূল্য আৰু গণতান্ত্ৰিক পৰম্পৰাৰ বাবে ভাৰতৰ উদাহৰণ লয়। সেয়েহে পৰৱৰ্তী এবছৰত G20 ৰাষ্ট্ৰসমূহৰ সৈতে ভাৰতে বিশ্বৰ বিভিন্ন দেশত গণতান্ত্ৰিক সবলীকৰণৰ বাবে পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰাটো অত্যন্ত জৰুৰী। কামৰূপ জিলাৰ ৰঙিয়াৰ তুলসীবাৰীৰ ভাৰত ভূটান পথত যোৱা নিশা এক পথ দুৰ্ঘটনা সংঘটিত হয়। দুখন মটৰ চাইকেলৰ মুখামুখি সংঘৰ্ষত হোৱা এই দুৰ্ঘটনাটোত দুজন যুৱকৰ থিতাতে মৃত্যু হোৱাৰ বিপৰীতে আন এজন লোক গুৰুতৰভাৱে আহত হয়। আহত যুৱকজনক ততাতৈয়াকৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত উন্নত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয়। গুৱাহাটীৰ আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত অসম মুম্বাইৰ মাজৰ ৰঞ্জী মেচৰ প্ৰথম দিনাৰ খেলত মুম্বাই দুটা উইকেট হেৰুৱাই 397 ৰাণেৰে সবল স্থিতিত উপনীত হৈছে। অসমে কালি টছত জয়লাভ কৰি মুম্বাইক প্ৰথমে বেটিঙৰ বাবে আমন্ত্ৰণ জনায়। মুম্বাইৰ হৈ অপেনাৰ পৃথ্বী শ্বৱে অপৰাজিত 240 ৰাণ কৰাৰ লগতে অধিনায়ক অজিংক্য ৰাহানে 73 ৰাণ কৰি অপৰাজিত হৈ আছে। মুম্বাইৰ আন দুজন বেটছমেন মুশিৰ খানে 42 আৰু আৰমান জাফাৰে 27 ৰাণ কৰে। অসমৰ মুক্তাৰ হুছেইনে এটা উইকেট লাভ কৰে। ইতিমধ্যে আজি পুৱা 8:30 বজাৰ পৰা দ্বিতীয় দিনৰ খেল আৰম্ভ হৈছে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে তানবিতা ভৰদ্বাজে। গুৱাহাটীৰ বৰ্ষাপাৰাৰ এচি ষ্টেডিয়ামত কালি অনুষ্ঠিত ভাৰত শ্ৰীলংকাৰ মাজৰ তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতে 67 ৰাণত জয়লাভ কৰে। এই বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়বোৰ কাকতে ভিন্ন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত স্থান দিছে। দৈনিক অসম কাকতে ভাৰতৰ বেটিং বিক্ৰম বৰ্ষাপাৰাত, নিয়মীয়া বাৰ্তা কাকতে বিৰাট বিক্ৰমত টছনত সিংহলী, দৈনিক জনমভূমি কাকতে প্ৰথমখন এদিনীয়াত ভাৰতৰ জয়, দৈনিক অগ্ৰদূত কাকতে একেৰাহে তৃতীয় 100 ৰাণ কোহলিৰ, অসমীয়া খবৰ কাকতে ৰাণৰ জোৱাৰ উঠা বৰ্ষাপাৰাত ভাৰতৰ জয় শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তান অৰ্থনৈতিক সংকটত ভোগাৰ বাতৰি অসমীয়া প্ৰতিদিন কাকতে দেউলীয়া হোৱাৰ দিশে পাকিস্তান শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। লখিমপুৰ জিলাৰ পাভ সংৰক্ষিত বনাঞ্চলত কালি চলোৱা উচ্ছেদ অভিযানৰ বাতৰিটো দি আছাম ট্ৰিবিউন কাকতে 250 হেক্টৰ অফ ফৰেষ্ট লেণ্ড ক্লিয়াৰ্ড ইন লখিমপুৰ, আমাৰ অসম কাকতে পাভ বনাঞ্চলত উচ্ছেদ শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। একেটা বাতৰিকে দ্য চেণ্টিনেল কাকতেও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে গুৱাহাটীত আৰম্ভ হ'ল ট্ৰু 5G সেৱা, বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষক লৈ 14 ফেব্ৰুৱাৰীৰ পৰা সুপ্ৰিম কোৰ্টত চূড়ান্ত শুনানি, BTRৰ সীমা শোণিতপুৰ বিশ্বনাথ লখিমপুৰলৈ প্ৰসাৰৰ দাবী বড়ো নেতৃত্বৰ, ৰাজ্যিক বিজেপিৰ কৰ্ণধাৰ সমিতিৰ বৈঠক Y20 বৈঠক সাফল্যমণ্ডিত কৰাৰ বিভিন্ন দিশক লৈ আলোচনা, পাকিস্তানী সন্ত্ৰাসবাদীৰ অযোধ্যাৰ ৰাম মন্দিৰত আক্ৰমণৰ ব্লু প্ৰিণ্ট, এবছৰত এলেন মাস্কৰ লোকচান 18,200 কোটি মাৰ্কিন ডলাৰ, এন কোটেশ্বৰ সিঙক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ভাৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশৰূপে নিযুক্তি, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ উদ্যোগত ৰূপকোঁৱৰ নাট্য উৎসৱ, অস্কাৰৰ মনোনয়নৰ যোগ্যতাৰ তালিকা প্ৰকাশ, প্ৰধান শাখাত 5খন ভাৰতীয় চলচ্চিত্ৰৰ নাম ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান ধুবুৰী জিলাৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত তিনিদিনীয়াকৈ অসমী ভোগালী মেলা 2023ৰ আয়োজন কৰা হৈছে। ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত পুৱা 10 বজাত উপায়ুক্তই অসমী ভোগালী মেলা মুকলি কৰিব। আনহাতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শিৱসাগৰীয়া ৰাইজেও ভোগালী বিহুৰ বাবে সাজু হৈ উঠিছে। জীয়ৰী বোৱাৰীয়ে আখলত পিঠা সান্দহ কৰি ভজাৰ বিপৰীতে ডেকাসকলে মেজি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। গাঁৱৰ যুৱ সমাজে মাঘৰ বিহুৰ উৰুকাৰ এসাজ লগে ভাগে খাবলৈ স্থানীয় পথাৰত ভেলাঘৰ প্ৰস্তুত কৰাও দেখা গৈছে। ইপিনে ধেমাজি জিলাৰ কৃষকে ভোগালী উপলক্ষে জৈৱিকভাৱে উৎপাদন কৰা সুস্বাদু মিঠা আলু বিক্ৰীৰ বাবে সাজু কৰিছে। এই মিঠা আলু প্ৰতি কিলোগ্ৰামত 30ৰ পৰা 40 টকাত বিক্ৰী কৰা হৈছে।
বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। গুৱাহাটীৰ বৰ্ষাপাৰা এছিয়া ষ্টেডিয়ামত অনুষ্ঠিত ভাৰত শ্ৰীলংকাৰ মাজৰ তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত ভাৰতৰ 68 ৰাণত জয়লাভ। লক্ষীমপুৰৰ পাভ সংৰক্ষিত বনাঞ্চলত জিলা প্ৰশাসন আৰু বন সংমণ্ডলৰ উচ্ছেদ অভিযান অব্যাহত। জয়পুৰত আজি 83 সংখ্যক সৰ্বভাৰতীয় বিধানসভা অধ্যক্ষ সন্মিলন আৰম্ভ। আৰু গুৱাহাটীৰ আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত অসম মুম্বাইৰ মাজৰ ৰঞ্জী মেচৰ প্ৰথম দিনাৰ খেলত দুটা উইকেট হেৰুৱাই 397 ৰাণেৰে মুম্বাই সবল স্থিতিত উপনীত। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।